নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 13 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন 20 দিন ধৰি উদযাপন কৰা হ'ব। 42 লাখ বন্তি আৰু 10 লাখ পোষ্টকাৰ্ড আৰু বহুতো কৰা হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিনত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন সেৱা আৰু সমৰ্পণ অভিযান নামেৰে 20 দিন ধৰি উদযাপন কৰা হ'ব। 17 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব জন্মদিনৰ কাৰ্যসূচী আৰু সমাপ্ত হ'ব 7 অক্টোবৰত। আন এটা খবৰ হৈছে কৃষকসকললৈ এবাৰ সকাহ দিছে ৰাজ্য চৰকাৰে। FCI-ক ন্যূনতম 10 লাখ মেট্ৰিক টন ধান ক্ৰয়ৰ বাবে আহ্বান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যৰ কৃষকসকলৰ পৰা ধান ক্ৰয়ৰ প্ৰতি প্ৰক্ৰিয়াটো খৰতকীয়া কৰি তোলাৰ লগতে অসমত ন্যূনতম 10 লাখ মেট্ৰিক টন ধানৰ ক্ৰয়ৰ নিৰ্ধাৰিত লক্ষ্যত উপনীত হ'বলৈ ভাৰতীয় খাদ্য নিগমক আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰটো হৈছে হোজাইত জিলা উপায়ুক্তৰ কাৰ্যালয়ত মেট্ৰিক অনুত্তীৰ্ণ ছাত্ৰ ছাত্ৰীৰ উত্তাল প্ৰতিবাদ। হোজাই, লংকা, ডবগা, লামডিং আদি অঞ্চলৰ কেইবাখনো বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে এই প্ৰতিবাদত অংশ লৈ চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে। হাইস্কুল শিক্ষান্ত পৰীক্ষাত অনুত্তীৰ্ণ ছাত্ৰ ছাত্ৰীয়ে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। প্ৰথমে জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত প্ৰায় 1 ঘণ্টা সময় প্ৰতিবাদ কৰি সেবা হাই হাই, অসম চৰকাৰ হাই হাই, আমাক উত্তীৰ্ণ কৰাই দিয়ক আদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। পৰৱৰ্তী খবৰটো হৈছে দেশত কৃষক পৰিয়ালৰ ঋণ 57.7% বৃদ্ধি পাইছে। কৃষকৰ উপাৰ্জন দুগুণলৈ বৃদ্ধি কৰাৰ বিজেপি চৰকাৰৰ ঘোষণা অসাৰ হৈছে। অসমত বৃদ্ধিৰ পৰিমাণ অভিলেখ সংখ্যক 382% হৈছেগৈ। বিজেপি চৰকাৰ ক্ষমতালৈ অহাৰ পিছত বাঢ়িছে এই ঋণৰ পৰিমাণ। এনেধৰণে কংগ্ৰেছৰ ফালৰ পৰা এই পোষ্টৰ জৰিয়তে এই কথা উল্লেখ কৰে। লগতে কংগ্ৰেছৰ যিসমূহ প্ৰস্তুতি আছিল সেই প্ৰস্তুতি কংগ্ৰেছে কৰিছে, কিন্তু অৱশেষত গৈ 2021ৰ নিৰ্বাচনত হাৰিল। বিজেপি চৰকাৰ কৃষক বিৰোধী বুলি উল্লেখ কৰিছে কংগ্ৰেছে। বিজেপি চৰকাৰক এবাৰ কৃষক বিৰোধী চৰকাৰ বুলি আখ্যা দিছে কংগ্ৰেছে। আন এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত দিবলৈ লৈছোঁ। 2016ৰ পৰা বৰ্তমানলৈকে অসম চৰকাৰে বান সাহায্য আৰু ক্ষতিপূৰণ হিচাপে কেন্দ্ৰীয় চৰকাৰৰ পৰা কোনো ধন লাভ কৰা নাই। এই কথা উল্লেখ কৰিছে খুদ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। অতিকৈ লক্ষণীয় কথাটো হৈছে যে 2016ৰ পৰা বৰ্তমানলৈকে অসম চৰকাৰে বান সাহায্যৰ নামত, ক্ষতিপূৰণৰ নামত কেন্দ্ৰীয় চৰকাৰৰ পৰা কোনো ধন লাভ কৰা নাই বুলি উল্লেখ কৰিছে। বৰ্তমান সময়ত দেশৰ দুটা ভয়াৱহ সমস্যা, এটা হৈছে কৰোণা ভাইৰাছ আৰু আন এটা হৈছে দুৰ্বন্ত অৰ্থব্যৱস্থা। বৰ্তমান সময়ত দেশৰ দুটাকৈ ভয়াৱহ সমস্যা হয় অতি মন কৰিবলগীয়া কথাটো হৈছে যে বৰ্তমান সময়ত 1 নম্বৰ সমস্যাটো হৈছে কৰোণা ভাইৰাছ। কৰোণা ভাইৰাছৰ বাবে অৰ্থনৈতিক সংকটে দেখা দিছে। কৰোণা ভাইৰাছৰ পাছতে হৈছে দুৰ্বন্ত অৰ্থব্যৱস্থা। কৰোণা ভাইৰাছৰ লগতে এই দুৰ্বন্ত অৰ্থব্যৱস্থাৰ সংযোগ আছে, কিয়নো মানুহে বিদেশৰ পৰা আহিবলগীয়া হৈছে, বহুতে নিজৰ চাকৰি হেৰুৱাইছে। তো অৰ্থব্যৱস্থা বৰ্তমান সময়ত দুৰ্বন্তই। আজি প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা বিজেপিৰ বিৰুদ্ধে কেইবাটাও কথা ঘোষণা কৰা দেখিবলৈ পোৱা গৈছে। তাৰ ভিতৰত আন এটা খবৰ এই মুহূৰ্তত জনাই আছোঁ যে ফেৰী সেৱাৰ ৰাজ 3 বছৰত 5,859 কোটিৰ পৰা 1,643 কোটিলৈ কমি গৈছে, অৰ্থাৎ হ্ৰাস পাইছে। কিয় হ্ৰাস পাইছে এই কথাও কিন্তু অতিকৈ লক্ষণীয় বৰ্তমান সময়ৰ বাবে। বিধানসভাৰ স্থায়ী সমিতিৰ প্ৰতিবেদনতে উন্মোচিত হৈছে অৰাজকতা। অনুমোদন অবিহনে ৰাজ্যত চলি আছে আভ্যন্তৰীণ জল পৰিৱেশনৰ বহু পাৰঘাত। ধুবুৰী, হাত শিঙিমাৰী আৰু লগতে ফকীগঞ্জত ঘোষণা সত্ত্বেও নচলিল ৰব ফেৰী সেৱা। দায়িত্ব জ্ঞানহীন বিজেপি চৰকাৰ আৰু বিজেপি চৰকাৰক উদ্দেশ্য কৰি কেইবাটাও মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে আৰু কেইবাটাও কথা উল্লেখ কৰিছে প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা। পৰৱৰ্তী খবৰটো হৈছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আগন্তুক
অসম বিধানসভাৰ উপনিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰজোঁটৰ কৰ্মকৰ্তাসকলৰ মনোবল বৃদ্ধিৰ লগতে ভাতৃত্ববোধেৰে কাম কৰাৰ লক্ষ্যৰে আজি যোৰহাট জিলাৰ মৰিয়নী বিধানসভা সমষ্টিৰ দলীয় কৰ্মকৰ্তাসকলৰ সৈতে এক আলোচনাত মিলিত হয়। মৰিয়নী সমষ্টিৰ প্ৰাক্তন বিধায়ক তথা বিজেপি দলৰ নেতা ৰূপজ্যোতি কৰ্মীৰ উপস্থিতিত অনুষ্ঠিত আজিৰ দলীয় পৰ্যালোচনা সভাত অসম গণ পৰিষদ দলৰ যোৰহাট জিলা সমিতিৰ সভাপতি সৌৰভ প্ৰাণ বৰা, মৰিয়নী বিধানসভাৰ বিধান পৰিষদৰ স্বৰূপ বিধানসভাৰ অৰূপ বেৰিয়াৰ কেম্প প্ৰমুখ্য কৰি দুয়োটা দলৰ মণ্ডল সভাপতি আৰু কৰ্মকৰ্তাসকল উপস্থিত থাকি একেলগে দৃঢ়তাৰে কাম কৰি যোৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। মেট্ৰিক পাছ কৰা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা সুখবৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ ফালৰ পৰা। পুনৰ তিনিদিনৰ বাবে খুলি দিব শিক্ষা সংসদৰ দৰ্পণ পৰ্টেল। যিসকল নামভৰ্তিৰ পৰা বঞ্চিত হৈছে তেওঁলোকৰ বাবে এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। শিক্ষা বিভাগৰ ফালৰ পৰা এই নতুন ঘোষণা কৰা হৈছে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে সুখবৰ। পুনৰ তিনিদিনৰ বাবে খুলি দিব শিক্ষা সংসদৰ দৰ্পণ পৰ্টেল। উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষত নামভৰ্তিৰ পৰা বঞ্চিত হোৱা ছাত্ৰ-ছাত্ৰীৰ বাবে এই ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। 20 ছেপ্টেম্বৰৰ সোমবাৰৰ পৰা 22 ছেপ্টেম্বৰ বুধবাৰলৈ পুনৰ তিনিদিনৰ বাবে খুলি দিব শিক্ষা সংসদৰ দৰ্পণ পৰ্টেল। শিক্ষা সংসদৰ পূৰ্বৰ জাননী অনুসৰি দেওবাৰে সম্পূৰ্ণ হোৱাৰ কথা আছিল নামভৰ্তিৰ সময়সীমা। আৰু এই পৰ্টেলৰ যোগেদি নামভৰ্তিৰ পৰা বঞ্চিত ছাত্ৰ-ছাত্ৰীসকলে শিক্ষানুষ্ঠানৰ খালী হৈ থকা আসনৰ বিপৰীতে আবেদন কৰিব পাৰিব। বহু ছাত্ৰ-ছাত্ৰীয়ে নামভৰ্তিৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হোৱাৰ বাবে শিক্ষা সংসদৰ এই সিদ্ধান্ত। আনহাতে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ বাবে শিক্ষানুষ্ঠানসমূহে 23 আৰু 24 ছেপ্টেম্বৰত প্ৰস্তুত কৰিব প্ৰথমখন তালিকা। উল্লেখ যে 25 ছেপ্টেম্বৰৰ 11 বজাত প্ৰকাশ পাব প্ৰথমখন ছাত্ৰ-ছাত্ৰীৰ বাছনি তালিকা। তালিকা অনুসৰি নিৰ্বাচিত হোৱা ছাত্ৰ-ছাত্ৰীসকলে SMS যোগে লাভ কৰিব বাছনিৰ খবৰ। 27 আৰু 28 ছেপ্টেম্বৰৰ প্ৰথমখন তালিকাৰ নামভৰ্তিৰ প্ৰক্ৰিয়া সমাপ্ত কৰিব শিক্ষা সংসদে। উল্লেখযোগ্য যে ছাত্ৰ-ছাত্ৰীসকলে নামভৰ্তিৰ সময়ত সলনি কৰিব পাৰিব পঢ়াৰ বিষয়সমূহ। আৰু আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ ফালৰ পৰা এই নতুন নটিফিকেশ্যন জাৰি কৰা হৈছে। আৰু এই নটিফিকেশ্যনত কি কথা উল্লেখ কৰিছে এই মুহূৰ্তত মই আপোনালোকক জনাইছোঁ। আৰু ইয়াত কি কি কথা উল্লেখ কৰা হৈছে আপোনালোকে চাব পাৰে। দৰ্পণ যি আঁচনি, যি দৰ্পণ যি ৱেবছাইট আছে, যিটো এপ আছে, সেই এপৰ জৰিয়তে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষত যিসকল ছাত্ৰ-ছাত্ৰীয়ে ভৰ্তি হ'ব তেওঁলোকে পুনৰবাৰ তিনিদিনৰ বাবে সুবিধা লাভ কৰিব নামভৰ্তিৰ কাৰণে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা পুনৰবাৰ নতুন ৰায় প্ৰদান কৰিছে হিন্দু মহিলা মুছলমান পুৰুষ দ্বিতীয় বিবাহ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ফালৰ পৰা বিশেষ ৰায়দান প্ৰদান কৰা হৈছে। আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে এক শুনানিত বিশেষ ৰায়দান প্ৰদান কৰিছে হিন্দু মহিলা আৰু এগৰাকী মুছলমান পুৰুষৰ দ্বিতীয় বিবাহৰ ক্ষেত্ৰত। এই ৰায়দান প্ৰদান কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ফালৰ পৰা। এক শুনানিত ন্যায়ালয়ৰ ফালৰ পৰা কয় যে এগৰাকী হিন্দু মহিলা আৰু এগৰাকী মুছলমান পুৰুষৰ দ্বিতীয় বিবাহ বৈধ নহয়। ন্যায়ালয়ে বিশেষ বিবাহ অধিনিয়মৰ অন্তৰালত 4 নম্বৰ ধাৰাত এনেধৰণৰ বিবাহক সুৰক্ষা প্ৰদান নকৰে, যাৰ বাবে এনে বিবাহ মান্য নকৰে। ন্যায়াধী কল্যাণ ৰায় খুৰানাই এগৰাকী বিধৱাৰ শুনানিত এইদৰে কয়। উল্লেখযোগ্য যে মুছলমান স্বামীৰ মৃত্যুৰ পাছত দ্বিতীয় পত্নী হিন্দু মহিলাগৰাকীয়ে চৰকাৰী পেঞ্চন লাভ নকৰা সন্দৰ্ভত ন্যায়ালয়ৰ ওচৰ চাপিছিল। আৰু সেই সন্দৰ্ভত ন্যায়ালয়ে ৰায়দান কৰি কয় যে উচ্চতম ন্যায়ালয়েও 4 নম্বৰ ধাৰাৰ বিশেষ বিবাহ অধিনিয়মৰ অন্তৰালত এগৰাকী মুছলমান পুৰুষৰ দ্বিতীয় বিবাহ অবৈধ, সেয়েহে এই ক্ষেত্ৰত হিন্দু বিধৱাগৰাকীৰ বিবাহ অবৈধ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক উদ্দেশ্য কৰি পুনৰবাৰ কংগ্ৰেছে এটা ডাঙৰ অভিযোগ উত্থাপন কৰিছে। বিজেপিৰ ছত্ৰছায়াত বৰ্তমান সময়ত পুনৰবাৰ চিণ্ডিকেট ৰাজ আৰম্ভ হৈছে। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৰ্তমান সময়ত ক'ত আছে, এই চিণ্ডিকেটৰ বিৰুদ্ধে মাত মাতিবনে? বৰাকৰ পৰা পুনৰবাৰ চলিছে চুপাৰী চিণ্ডিকেট। বদৰপুৰ গুৱাহাটী ষ্টেচনত জব্দ কৰা হৈছে 16 কোটিৰ বাৰ্মিজ চুপাৰী। গৰু চিণ্ডিকেট, কয়লা চিণ্ডিকেটৰ পিছত ৰাজ্যত চুপাৰী চিণ্ডিকেট সংগঠিত হৈছে। আৰু ত্ৰিপুৰাৰ ধৰ্মনগৰ, মণিপুৰৰ চিৰিবামৰ পৰা কলকাতা, দিল্লী, উত্তৰ প্ৰদেশলৈ চুপাৰী চিণ্ডিকেটৰ মাফিয়াই চলাইছে নতুনকৈ চুপাৰী চিণ্ডিকেট। আৰু অসম চৰকাৰে ইয়াৰ ওপৰত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াও সময়ত লক্ষণীয় হ'ব। পৰৱৰ্তী খবৰটো হৈছে হেজাৰ হেজাৰ কৃষকক বঞ্চিত কৰি ধৰ্মপুৰত বিজেপি কৰ্মকৰ্তাৰ পামছেট আত্মসাত। নলবাৰীত প্ৰধানমন্ত্ৰী কিষাণ সঞ্চয় আঁচনিত লুণ্ঠন আৰম্ভ হৈছে। পানীৰ অভাৱত চন পৰি ৰৈছে শ বিঘা কৃষিভূমি। য'তেই বিজেপি তাতেই দুৰ্নীতি, এই কথা উল্লেখ কৰিছে প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা।